মুহূৰ্তত বিৰোধীৰ পৰা প্ৰতিক্ৰিয়া আহিবলৈ আৰম্ভ হৈ গৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই গোটেই মুখ্যমন্ত্ৰীৰ প্ৰেছ মিটক লৈ সংবাদমেলক লৈ কিছু মন্তব্য কৰিছে ফাৰ্ষ্ট অন 1924 কি ক'লে দেৱব্ৰত শইকীয়াই অলপ সময় চালো নতুন একো নাই মুখ্যমন্ত্ৰীয়ে কৈছিলে তেওঁ তাত নামাজ পঢ়া ট্ৰেইনিং লৈছে তেওঁ দলৰ মানুহে কৈছিলে তেওঁ ক'বাত ঘূৰি ঘূৰিছে ISI এজেণ্ট হয় আৰু কি যে কৈছিলে এতিয়া দেখা পাইছোঁ পুৰণা কথাখিনিকে তেওঁ ৰেকৰ্ডিং কৰি বজাই আছে আৰু তেওঁলোকে SIT কৰিছিলে মই সেই সময়তে কৈ আছিলোঁ আজি 6-8 মাহ ধৰি যে SIT ফেচাইটি নকৰিব অসম পুলিচৰ এইবিলাক অসম পুলিচৰ দম নাই এইটো দিল্লী যিটো ইণ্টেলিজেন্স ব্যুৰোক দি দিয়ক ৰক দি দিয়ক IBক দি দিয়ক এতিয়া মুখ্যমন্ত্ৰীয়ে মোৰ কথাটোকে শুনিছে খালি দেৰিকে আৰু মাজত মানে ৰাজনৈতিক ৰুটিটো হেকি ল'লে পঞ্চায়ত নিৰ্বাচনৰ সময়ত কথা ইমানে আৰু যদি পাকিস্তান যোৱাটোতো অপৰাধ হ'বই নোৱাৰে কাৰণ লালকৃষ্ণ আদৱানী গৈছিলে জিন্না যিজনে পাকিস্তান লাগে বুলি কৈছিলে তেওঁৰ প্ৰণাম কৰিবলৈ আৰু অসম ভাৰতত এই হিন্দু মহাসভা আছিলে যিবিলাক লালকৃষ্ণ আদৱানীৰ নিচিনা মানুহৰ পৃষ্ঠপোষকতা আছে আকৌ যেতিয়া কাৰ্গিলত যুদ্ধ হৈছিল কেপ্টেইন জিন্দু গগৈ যেতিয়া মৰি গৈছিল সেইখিনি সময়ত বাছত উঠি এই কি নাম সেইজন অটল বিহাৰী বাজপেয়ী ভাৰত পাকিস্তান বাছ আৰম্ভ কৰিছিলে যি সময়ত কাজিয়া হৈ আছিলে আকৌ তেনেকৈ যদি চাওঁ পিছত বিৰিয়ানী খাব মন গ'ল আমাৰ মোদী ডাঙৰীয়া যিটো এতিয়া বিৰিয়ানী বেন কৰিম বুলি কৈ আছে সেই কাকো নোকোৱাকৈ হঠাৎ প্লেনখন নমাই দিলে প্ৰাইভেট প্লেন এই ভাৰত চৰকাৰৰ প্ৰাইভেট প্লেন এইটোতো আৰু অন্য পেচেঞ্জাৰ নাযায় ৰাষ্ট্ৰসংঘৰ পৰা আহি থাকোঁতে পাকিস্তানত হঠাৎ নমাই দিছে বিৰিয়ানী খাইছে হেণ্ডশ্বেক লগাইছে সেইবিলাকতো তেওঁ প্ৰশ্ন সোধক সেইবিলাক এইটো আমাৰ তেওঁ ভিছা লৈ গৈছে আৰু ভিছা লৈ যোৱাৰ পিছত এইসব কথা কৈ লাভ নাই মাত্ৰ তৰুণ গগৈ পৰিয়ালটো কংগ্ৰেছত আছে হিতেশ্বৰ শইকীয়া পৰিয়ালটো কংগ্ৰেছত আছে এইবিলাক পৰিয়াল কংগ্ৰেছত থাকিলে আমি কৈ থাকোঁ তোমালোকে কি ভয় খাই কংগ্ৰেছত গ'লা কি খাবলৈ পাই কংগ্ৰেছ এৰি গ'লা সেইকাৰণে তেওঁ এইবিলাক কৰিছে কাৰণ ইতিমধ্যে কেপ্টেইন ৰবীন বৰদলৈ প্ৰথম আমাৰ কংগ্ৰেছী প্ৰধানমন্ত্ৰী বা প্ৰথম মুখ্যমন্ত্ৰী তেখেতৰ পৰিয়ালটোতো লৈয়ে গ'ল আকৌ যিজন মানে অকংগ্ৰেছী চৰকাৰ অসমত হৈছিলে মুখ্যমন্ত্ৰী তেওঁৰ পৰিয়ালো লৈ গ'ল আমাক নিব পৰা নাই কাৰণে এইবিলাক এনেকুৱা আৰু বিল' দ্য বেল যিটো কয় এতিয়া মানে অশ্লীল দেৱব্ৰত শইকীয়াক চাবই নোৱাৰি এইসব কথা কৈ আছে এইবিলাক কি কথা এইবিলাক ফটোৱা কথাবিলাক বেছি উত্তৰ দিব সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ পলিটিকেল এডিটৰ পংকজ প্ৰতিম বৰাৰ সৈতে পংকজ প্ৰতিম বৰা আপুনি নিজেই সেই প্ৰেছ মিটখনত এটেণ্ড আছিলে আপুনি নিশ্চয় মুখ্যমন্ত্ৰীক প্ৰশ্নও কৰিছে আপুনি যিখিনি তথ্য লাভ কৰিলে আপোনাৰ দৃষ্টিভংগী কেনেকুৱা চাওক এই মুহূৰ্তত মানক আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰসংগটোৱে হৈছে গৌৰৱ গগৈ এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব আৰু আমি ভাবোঁ যিখিনি কথা ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া তথ্য সহকাৰে তেওঁ সংবাদমেলত দীঘলীয়া সংবাদমেলত তেওঁ সদৰি কৰিছে আৰু বিশেষকৈ সেই 10 দিনৰ কথা যিহেতু ওলাইছে আৰু 10 দিন কি ক'ত কেনেকৈ আছিলে আৰু তেওঁৰ ভিজাৰ এক্সটেনশ্যন কি ধৰণে হৈছিলে কোন ব্যক্তি আছিলে সেইটো এটা বৰ গুৰুত্বপূৰ্ণ বিষয় আৰু যিহেতু সন্ধিক্ষণৰ কথা যদি চাওঁ যিহেতু সন্মুখত বিধানসভাৰ নিৰ্বাচন আছে গৌৰৱ গগৈ মুখলৈ হয়তো এই মুহূৰ্তত কংগ্ৰেছ দলৰ সহস্ৰাধিক বা লক্ষাধিক কৰ্মীয়ে তেওঁলোকে বাট চাই আছে আৰু যিহেতু তেওঁৰ বিৰুদ্ধে যিটো গুৰুতৰ অভিযোগ উত্থাপিত হৈছে দেশদ্ৰোহিতাৰ গোচৰৰ কথা ইতিমধ্যে কৈছে যে পৰৱৰ্তী পৰ্যায়ত দেশদ্ৰোহিতাৰ গোচৰ তেওঁৰ ওপৰত কি ধৰণে চলিব পাৰে বা তেওঁ যিখিনি তথ্য আচলতে তেওঁ পত্নীৰ নামত থকা একাউণ্টৰ ক্ষেত্ৰত দিছিলে সেয়া যদিহে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ ধৰণে পাকিস্তানত যদিহে এই মুহূৰ্তত গৌৰৱ গগৈৰ পত্নী এলিজাবেথ কলবাৰ্ণৰ যদি তাত একাউণ্ট আছে আৰু সেইখিনি তথ্য যদি 2024 চনৰ নিৰ্বাচনৰ সময়ৰ যিখন শপতনামা তাৰ পৰা লুকুওৱা হৈছে তেনেহ'লে তাৰ বিৰুদ্ধে কি ব্যৱস্থা হ'ব তাৰ পূৰ্বাভাস ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে দিছে আৰু কোৱা গৈছে যে যিগৰাকী ব্যক্তি শেহতীয়া নিৰ্বাচনত গৌৰৱ গগৈৰ লগত পৰাজিত হৈছিলে অৰ্থাৎ তপন গগৈৰ কথা কোৱা গৈছে তপন গগৈয়ে হয়তো আজিৰ ভিতৰত বা 24 ঘণ্টা 48 ঘণ্টাৰ ভিতৰতে এই সন্দৰ্ভত নিৰ্বাচন আয়োগৰ কাষ চাপিব গতিকে সমগ্ৰ বিষয়টো এটা বেলেগ এটা ধাৰালৈ গৈছেগৈ ইতিমধ্যে আৰু আজিৰ দিনটোত এনেখিনি কথা অহাৰ পাছত গৌৰৱ গগৈৰ নিজৰ হয়তো দায়িত্ব আছে বুলি আমি অনুমান কৰোঁ যে তেওঁ এটা টুইট কৰিয়ে এই গোটেই বিষয়বস্তুৰ পৰা আঁতৰিব নোৱাৰে এই মুহূৰ্তত তেওঁ বিগত 10 দিনৰ যি প্ৰসংগ উত্থাপন হৈছে সেই 10 দিন আচলতে ক'ত কেনেকৈ আছিলে কি ক'ত কৰিছিল কাৰণ তেওঁৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে তেওঁ ক'ৰবাত
ট্ৰেইনিং লৈছিল নেকি ট্ৰেইনিং মানে তেওঁ কোনটো ট্ৰেইনিঙৰ কথা কৈছে সেই আমি নকলেও হয়তো অসমবাসীয়ে ভালকৈ এই মুহূৰ্তত বুজি পাইছে গতিকে ক'ত আছিলে কি কৰিছিলে কিয় ইমান দিন থাকিবলগীয়া হ'ল সেই কথাখিনি কোৱাৰ ক্ষেত্ৰত মোৰ বোধেৰে যদিহে গৌৰৱ গগৈ তাত একো বিশেষ কৰা নাছিল তেনেহ'লে কোৱাত আপত্তি থাকিব নোৱাৰে কাৰণ পাকিস্তানলৈ তেওঁ যিহেতু ভিজা লৈ গৈছিল আৰু ভিজাৰ এক্সটেনশ্যনৰ কথাটো অতি গুৰুত্বপূৰ্ণ মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু সেই কথাটো কৈছিলে কেনেধৰণে আচলতে তেওঁক লাহোৰলৈ দিয়া ভিজা পৰৱৰ্তী সময়ত আন দুটা কৰাচী আৰু ইছলামাবাদলৈ তেওঁ যাব পৰাৰ সুবিধা কোনে কৰি দিলে সেই আঁৰৰ ব্যক্তিজন কোন সেই প্ৰসংগটো আহিছে আৰু লগতে মুখ্যমন্ত্ৰী আৰু এটা কথা কৈছে যেতিয়া গৌৰৱ গগৈয়ে যেতিয়া UPA চৰকাৰ আছিলে যেতিয়া গৌৰৱ গগৈয়ে পাকিস্তানলৈ অহা যোৱা কৰি আছিল তেতিয়া যেতিয়া এলিজাবেথ কোলবাৰ্ণৰ একাউণ্টলৈ মুখ্যমন্ত্ৰীয়ে কোৱা ভাষ্যৰে যে পাকিস্তানৰ পৰা টকা আহি আছিলে তেতিয়া ডেফিনেটলি বিষয়টো আহিছে FCRৰ আৰু তেতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে যে কেৱল আলি টকিছে গৌৰৱ গগৈ এলিজাবেথ কোলবাৰ্ণে নহয় আৰু কোনোবা ব্যক্তি আৰু কোনোবা হাই লেভেল মানুহ জড়িত হৈ থাকিব পাৰে গোটেই প্ৰক্ৰিয়াটো যিটো আমি কালিয়ে উত্থাপন কৰিছিলোঁ যে তাত এটা ফ'ৰ্থ এলিমেণ্টটো থাকিবগৈ পাৰে নেকি যদি মুখ্যমন্ত্ৰীয়ে কোৱা কথাখিনি সত্য হয় চাওক স্পষ্টভাৱে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই নিজে প্ৰশ্ন উত্থাপন কৰিছিলোঁ যে সেই সময়ত গৌৰৱ গগৈৰ লগত আন তৃতীয় বা দ্বিতীয় কোনোবা ব্যক্তি আছিল নেকি একেবাৰে শেষত সংবাদমেলৰ আৰু সেই মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছিল যে দিল্লীৰ এজন প্ৰভাৱশালী লোকৰ কথা তেওঁ স্পষ্টকৈ উল্লেখ কৰিছিল এই গোটেই প্ৰক্ৰিয়াটোত নাম কোৱা নাই কিন্তু তেওঁ স্পষ্টভাৱে কৈছে দিল্লীৰ এগৰাকী প্ৰভাৱশালী ব্যক্তি আছিল যিগৰাকীৰ সহায়ত আচলতে গোটেই ঘটনাবিলাক হোৱা বুলি তেওঁ আওপকীয়াকৈ ইংগিত দিছে সেই ব্যক্তিজন কোন আমি জনাৰ কাৰণে প্ৰয়াস কৰিছিলোঁ কিন্তু তেওঁ এই মুহূৰ্তলৈকে সেই কথাখিনি স্পষ্ট কৰা নাই আৰু তেওঁ ইতিমধ্যে কৈছে যে এই 10 দিনৰ প্ৰসংগটো মই বাৰম্বাৰ এইকাৰণেই কৈছোঁ যে সেই 10 দিনৰ ভিতৰতে এই গোটেই ৰহস্যখিনি লুকাই থকা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে দাবী কৰিছে আৰু তথ্য সহকাৰে তেওঁ সেয়া আজি সংবাদমেলত তেওঁ সেই প্ৰকাশ কৰিছে গতিকে ইয়াৰ পাছ মুহূৰ্তত সেই 10 দিন ক'ত কেনেকৈ আছিল কোনে সেই ভিজা এক্সটেনশ্যন কৰাৰ ক্ষেত্ৰত গৌৰৱ গগৈক সহায় কৰিছিল সেই কথাখিনি অসমবাসীক জনোৱাৰ ক্ষেত্ৰত গৌৰৱ গগৈয়ে জনোৱাৰ ক্ষেত্ৰত কিবা যে বাধা থাকিব পাৰে বা কিবা অসুবিধা হ'ব পাৰে আমাৰ মনে নকয় যদিহে মুখ্যমন্ত্ৰীয়ে কোৱাৰ ধৰণে তাত আনবিলাক ঘটনা ঘটা নাছিল বা সেনেধৰণৰ ঘটনাৰ লগত গৌৰৱ গগৈ নিজে জড়িত নাছিল গতিকে আজিৰ দিনটোত তেওঁ কিছু সময়ৰ পূৰ্বে এটা টুইট কৰিছে আৰু টুইটটো সকলোৱে চকুটো পৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই টুইটটোৰ পাছত কি ধৰণে বক্তব্য দিছে সেই কথাও আমি ইতিমধ্যে হয়তো দেখুৱাইছোঁ আমাৰ দৰ্শকসকলেও ইতিমধ্যে গম পাইছে আৰু শ্বহীদৰ কেঁচা তেজৰ লগত এনেধৰণে খেলা কৰিব নালাগে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গতিকে তেওঁৰ পত্নীৰ সন্তানৰ কথাখিনি পাছলৈ ৰাখিছোঁ কিন্তু এই মুহূৰ্তত যিহেতু গৌৰৱ গগৈৰ ওপৰত এনেধৰণৰ দেশদ্ৰোহিতাৰ অভিযোগ উত্থাপিত হৈছে আৰু গোটেই কথাখিনি মানুহ আৰু এটা কথা লক্ষ্য কৰিব যে এই কথাখিনি কিন্তু গৌৰৱ গগৈৰ পত্নী এলিজাবেথক সোধা গৈছিল তেওঁক প্ৰশ্ন কৰা গৈছিল আৰু SITয়ে যেতিয়া প্ৰশ্ন কৰিছিল সেই 10 দিন কিন্তু ক'ত আছিলে কি কথা সেইখিনি নজনালে বুলি কৈছিল আৰু সেইখিনি এগৰাকী মহিলা হিচাপে থকাৰ বাবে অসম আৰক্ষী বৰ এটা তেওঁৰ ওপৰত হেঁচা প্ৰয়োগ নাই কৰা বুলি মুখ্যমন্ত্ৰীয়ে কৈছিল আৰু পিছ মুহূৰ্তত যেতিয়া কথা সোধা গৈছিল যে গৌৰৱ গগৈক এৰেষ্ট কৰা হ'ব নেকি অনাগত সময়ত যদিহে এই ধৰণৰ অভিযোগ উত্থাপন তেওঁ যি ধৰণে কৰিছে সেই দিশেৰে যদি চোৱা হয় তেনেহ'লে তেওঁ কৈছিল যে যিহেতু গৃহ মন্ত্ৰালয়লৈ তেওঁ এই গোটেইখিনি কথা জনাইছে কালি কেবিনেটৰ বৈঠকৰ সিদ্ধান্তৰ পাছত গতিকে গৃহমন্ত্ৰী কোন দেশৰ গৃহমন্ত্ৰীগৰাকী কোন সেয়া সকলোৱে জানে তেওঁ স্পষ্টভাৱে কৈছে যে অমিত শ্বাহৰ কথা উল্লেখ কৰিছে আৰু সেই অমিত শ্বাহে সংসদৰ মজিয়াটো গৌৰৱ গগৈক সুধিছিল আৰু এই গোটেই ঘটনাক্ৰম তেওঁ পাকিস্তানলৈ যোৱা সেই সময়ত কিন্তু UPA চৰকাৰ শাসনত আছিল পৰৱৰ্তী সময়ত কিন্তু যেতিয়া BJP চৰকাৰ শাসনলৈ আহিল তেনে ক্ষেত্ৰত কিন্তু আলি তৌকি শেখৰ যি ফাণ্ডিঙৰ যি কথাখিনি আছিল সেইখিনি ক্ষেত্ৰতো প্ৰতিবন্ধকতা আহি পৰিছিল আৰু তেওঁলোকে পোনপটীয়াকৈ যিহেতু দুটা সংগঠনৰ নাম ইতিমধ্যে ওলাইছে দ্বিতীয়টো যিটো সংগঠন লিডৰ কথাটো যিহেতু আহিছে লিডৰ যেতিয়া ভাৰতৰ যোনটো সংস্কৰণ বা পাকিস্তানৰ যিটো সংস্কৰণ তাৰ দুয়োটাৰ মাজত কি ধৰণৰ যোগাযোগ বা কেনেধৰণৰ আৰ্থিক লেনদেন সেই প্ৰসংগখিনিও আহি পৰিছে গতিকে সেই বিভ্ৰান্তিমূলক যিখিনি কথা এই মুহূৰ্তলৈকে বিভ্ৰান্ত হৈ থাকিবলগীয়া হৈছে অসমবাসী সেইখিনি কথাৰ স্পষ্ট উত্তৰ কিন্তু নিশ্চয় আজিৰ দিনটোত গৌৰৱ গগৈৰ পৰা অসমবাসীয়ে আশা কৰিবই কাৰণ কথাবিলাক অতি গুৰুতৰ অতি ভয়ংকৰ ইতিমধ্যে যিটো কথা ৰাজদীপ বাইলুক বৰুৱাই ক'লে যে আমাৰে এগৰাকী অসমীয়া এগৰাকী সহোদৰ তেওঁৰ বিৰুদ্ধে যেতিয়া এই ধৰণৰ এগৰাকী সাংসদ যোৰহাটৰ মানুহে তেখেতক মানে কি ক'ম বিপুল পৰিমাণে মৰম আৰু তেওঁক আসলে ভোট দি তেওঁক সাংসদ হিচাপে নিৰ্বাচিত কৰিছিল আৰু তেনেকুৱা এটা সময় যিটো সময়ত বিজেপিৰ সাংঘাতিক ধৰণৰ
এটা ঢৌ গতিকে সেইগৰাকী ব্যক্তিৰ বিৰুদ্ধে যেতিয়া এই ধৰণৰ অভিযোগ উত্থাপন হয় আৰু যেতিয়া সেই মানুহজন মৌন হৈ থাকে যেতিয়া মনে মনে থাকে যেতিয়া ফালৰি কাটি থাকে তেওঁৰ সমষ্টিৰ মানুহ কিন্তু সন্দিহান হ'ব বিৰোধীৰ মন্তব্য ইতিমধ্যে আহিবলৈ আৰম্ভ হৈ গৈছে লুৰিণজ্যোতি গগৈৰ মন্তব্য আহিছে হয়তো মই লুৰিণজ্যোতি গগৈৰ মন্তব্যটো শুনাই ল'বলৈ বিচাৰিছোঁ কি কয় গোটেই বিষয়টোত তেওঁ যেনেধৰণে কৈছিলে যে বহুত তথ্য প্ৰমাণ দিব আৰু সাংঘাতিক এটা তেওঁ বিষয় ৰাইজৰ আগত উত্থাপন কৰিব কিন্তু দেখিলোঁ যে মুখ্যমন্ত্ৰীয়ে গোটেই বিষয়টো এতিয়া কেন্দ্ৰীয় চৰকাৰলৈ ঠেলিব লগা এটা পৰিৱেশ এটা সৃষ্টি হৈছে আৰু আগৰ পৰাই কৈছিলোঁ যে এইটো বিষয় তেওঁ ইচ্ছাকৃতভাৱে এই বিষয়ত তেওঁ মানুহৰ মাজত এটা বিভ্ৰান্তিকৰ পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে বহুদিনৰ পৰা তেওঁ চেষ্টা অব্যাহত ৰাখিছে আৰু এই গোটেই বিষয়টোত আচলতে একো যে নাছিলে তেওঁৰ অতি ঘনিষ্ঠ মন্ত্ৰীগৰাকীৰ মিছা এটা বাৰ্তাৰ পাছতেই এই গোটেই বিষয়টোৰ যোগেদি মানুহৰ মাজত এটা পৰিৱেশ সৃষ্টি কৰিবলৈ তেওঁ প্ৰথমৰ পৰা চেষ্টা কৰি আহিছিল তেওঁৰ সেইগৰাকী কেন্দ্ৰীয় যিগৰাকী মন্ত্ৰী তেওঁ দিয়া মিছা তথ্য যোগান ধৰাৰ পিছত দেখা পালে যে গোটেই বিষয়টোত একো নাই কাৰণ এনেকুৱা ধৰণৰ বিষয় থাকিলে কেন্দ্ৰীয় চৰকাৰ সকলো ধৰণৰ তেওঁলোকৰ ইণ্টেলিজেঞ্চ কেন্দ্ৰীয় চৰকাৰ গৃহমন্ত্ৰী য'ত সংসদৰ মজিয়াত বহি থাকে য'ত এগৰাকী যাৰ বিষয়ে গৌৰৱ গগৈ ডাঙৰীয়াৰ বিষয়ে যিবোৰ কথা কৈ আছে তেওঁ সংসদৰ উপদলপতি ডেপুটি লিডাৰ তেওঁ সংসদত বহি থকাৰ পাছত তেওঁৰ কাষত গৃহমন্ত্ৰী দেশৰ বহিঃপৰিক্ৰমা মন্ত্ৰণালয়ৰ লগত জড়িত থকা মন্ত্ৰী বা সকলো ধৰণৰ ইণ্টেলিজেঞ্চ ইয়াৰ লগত জড়িত হৈ থকাৰ পাছতো কোনো ধৰণৰ বিষয়ে তেওঁলোকে কেতিয়াও প্ৰশ্ন উত্থাপন কৰা নাই এগৰাকী মুখ্যমন্ত্ৰী ৰাজ্যখনৰ সাংবিধানিক মুৰব্বী তেওঁ ইমান এটা চিৰিয়াছ এলিগেশ্যন আনিছে ইমান এটা গুৰুত্বপূৰ্ণ য'ত ৰাষ্ট্ৰৰ নিৰাপত্তা ৰাষ্ট্ৰৰ ভৱিষ্যত ৰাষ্ট্ৰৰ গোটেই আভ্যন্তৰীণ যিটো নিৰাপত্তাজনিত যিটো বিষয় তাত সংকটত থকা এটা বিষয় দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী কাৰো কোনো কাণ হাৰ নাই অথচ অসমৰ মুখ্যমন্ত্ৰীয়ে যিবোৰ কথা কৈ আছে ৰাইজে ভাবিছে আজিৰ দিনটোত এইটো কথাটো প্ৰমাণ হৈ গ'ল যে এইটো আচলতে মুখ্যমন্ত্ৰী অতদিনে প্ৰলাপ বকিয়াত মানে এই বিষয়টো মইতো ভাবোঁ আগৰ পৰাই মই কৈ আহিছিলোঁ এইটো কোনো প্ৰভাৱ পৰিব লগা বিষয়ে নহয় কিছুমান গিমিক সৃষ্টি কৰা কিছুমান মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰা বিষয় মুখ্যমন্ত্ৰীয়ে এনেকৈ এৰি চাই যে জনতাৰ মানে ক্ৰিয়া প্ৰতিক্ৰিয়া কি আছে তাৰ পাছত তেওঁ সেইটো যেতিয়া দেখে যে এইটো কাম দিয়া নাই নতুন এটা নেৰেটিভ মানে এতিয়া তাৰিখ দিওঁতে আজি ওলাই পৰিলে জুলুঙাৰ মেকুৰীটো ওলাই পৰিলে যে ইয়াত একোৱে নাই কেতিয়াবা খালী বাকচৰ বেছি শব্দ হয় যে সেইটোৱে হৈছে আজি মুখ্যমন্ত্ৰী কেতিয়াবা ফটা ঢোল বেছিকৈ বাজে যে এতিয়া গম পালে ৰাইজে এইটো ফটা ঢোল আছিলে একো নহয় আৰু মইতো আগতে কৈছিলোঁ মোৰ একেবাৰে আত্মবিশ্বাসেৰে কৈছিলোঁ এইটো সৰ্বসাধাৰণ ৰাইজক মিছাকৈ এটা টুপি পিন্ধাব খুজিছে বিভ্ৰান্তি কৰিব খুজিছে মানুহৰ মানে দেখিছে যে অসমত বিৰোধী ঐক্যবদ্ধ শক্তিৰ এটা শক্তিশালী এটা যাত্ৰা আৰম্ভ হৈছে বুজিলোঁ গতিকে কথা এইখিনিয়ে কমল মেধি এই কথাটো কংগ্ৰেছে পুৱাৰ পৰা কৈ আছে মীৰা বৰঠাকুৰেও পুৱা এটা পোষ্ট কৰিছিলে যে একো বেমাৰ ধৰা নপৰিল চেষ্টা বহুত কৰিলে কিন্তু ইয়াত উপযুক্ত লেব নাই সেইকাৰণে এতিয়া কেছটো ৰেফাৰ কৰিব লাগিব কেন্দ্ৰলৈ এই ধৰণৰ মন্তব্য কৰা হৈছে এতিয়া লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সেইখিনি কথাই ক'লে অৰ্থাৎ তেওঁলোকে এই প্ৰেছ মিটখনত তেওঁলোকে একো সাৰ বিচাৰি পোৱা নাই আগৰ কথাখিনিকে যেন CM মুখ্যমন্ত্ৰীয়ে উল্টাই ঘূৰাই ক'বলৈ বিচাৰি আছে মই দুগৰাকী বিৰোধী দলৰ আপুনি নেতাৰ বক্তব্য এই মুহূৰ্তত দেখুৱালে দেৱব্ৰত শইকীয়া ডাঙৰীয়া মই আপুনি যি দেখুৱাই আছে মন দি শুনিলোঁ দেৱব্ৰত শইকীয়া ডাঙৰীয়া তেখেত বিৰোধী দলৰ দলপতি তেখেত এজন ৰেছপনচিবল ব্যক্তি কংগ্ৰেছ দলৰ বা অসমৰ বিৰোধী দলৰ দলপতি তেখেতে কিন্তু মূল প্ৰশ্নলৈ মুঠেও নগ'ল মুখ্যমন্ত্ৰী মহোদয়ে আজি সংবাদমেলৰ জৰিয়তে যিকেইটা প্ৰশ্ন উত্থাপন কৰিলে আৰু যিকেইটা প্ৰশ্ন এতিয়া মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰশ্ন নহয় এইকেইটা SIT তদন্তৰ বিষয় নহয় এতিয়া অসমৰ জনসাধাৰণৰ মাজলৈ গুচি গ'ল এতিয়া অসমৰ প্ৰত্যেকজন ৰাইজে ভাৰতৰ প্ৰত্যেকজন নাগৰিকে এই প্ৰশ্নবিলাক এতিয়া কৰিব যিবিলাক প্ৰশ্নৰ উত্তৰ আমি এতিয়া বিচাৰিছোঁ গৌৰৱ গগৈ ডাঙৰীয়াৰ পৰা অসমৰ ৰাইজে ভাৰতবৰ্ষৰ জনতাই বিচাৰিব সেই প্ৰশ্নবিলাকৰ উত্তৰ কিন্তু টু দা পইণ্ট দেৱব্ৰত শইকীয়াই দিয়া নাই তেওঁ মূল বিষয়লৈ যোৱাই নাই তেখেতেও একেবাৰে চালে বেৰে কোবাই ওপৰুৱাকৈ কেইটামান কথা কৈ যেন বিষয়টোৰ পৰা কেৱল ফালৰি কাটিব বিচাৰিছে লুৰিণজ্যোতি গগৈৰ এই বাইটটো আজিৰ পৰা প্ৰথম যেতিয়া ওলাইছিলে গৌৰৱ গগৈৰ প্ৰসংগ একেখিনি কথাই কৈছিলে আৰু আজি একেখিনি কথাই কৈ আছে তাৰমানে লুৰিণজ্যোতি গগৈও মূল বিষয়টোৰ ভিতৰলৈকে যাব বিচৰা নাই কাৰণ লুৰিণজ্যোতি গগৈ যদি দেশপ্ৰেমিক মানুহ হয় দেৱব্ৰত শইকীয়া যদি দেশপ্ৰেমিক মানুহ হয় তেওঁলোকৰ মনতো আজি লাগি গৈছে নহয় যে পাকিস্তানৰ লগত সংযোগ থকা এজন নেতাৰ লগত আমি কি ধৰণে আছোঁ যাৰ পত্নী পাকিস্তানৰ চোৰাংচোৱাগিৰি কৰাৰ তথ্য ইতিমধ্যে ফাদিল হৈ গ'ল সেইগৰাকী নেতাৰ লগত আমি আছোঁ
দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰো যদি সঁচাকৈ দেশপ্ৰেমিক হয় তেওঁৰ মনতো এটা বেদনা আহিব, পীড়া আহিব। লুৰিণজ্যোতি গগৈ তেখেতনো জাতীয়তাবাদী মানুহ বুলি কয়। যদি সঁচা সঁচি জাতীয়তাবাদী হয়, লুৰিণজ্যোতি গগৈৰ মনত প্ৰশ্ন উত্থাপন হৈছেনে নাই যে বৈৰী দেশ এখন শত্ৰু ৰাষ্ট্ৰৰ লগত ইমান হলিগলি কৰা এহাল দম্পতি, যাৰ তেওঁৰ নেতা তেওঁৰ একেলগে এলায়েন্স কৰিব গৈছে, এই কথাবিলাক তেওঁৰ মনত প্ৰশ্ন উত্থাপন হৈছে নাই? সেই প্ৰশ্নবিলাকৰ উত্তৰ তেওঁ দিব নোৱাৰে, হয় ঠিকে আছে, কিন্তু তেওঁ ক'ৰবাত হয়তো যিহেতু এলায়েন্স পাৰ্টনাৰ হ'বলৈ গৈ আছে, অলপমান ফালৰি কাটি কথাবিলাক কৈছে, কিন্তু টু দা পইণ্ট উত্তৰ এতিয়ালৈকে অহা নাই। আমাক উত্তৰ লাগে গৌৰৱ গগৈৰ পৰা। ঠিক আছে, গৌৰৱ গগৈৰ পৰা উত্তৰখিনি ঠিক আছে। ৰিতম সিং, এতিয়া আমি যোনটো প্ৰেছ কনফাৰেঞ্চ চাইছোঁ তাত মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা উত্থাপন কৰিছে যে গৌৰৱ গগৈ ডাঙৰীয়াই 2014 তেওঁৰ যোনটো ইলেকশ্যন এফিডেভিট তাৰ কিছুমান কথা লুকাই কৈছিলে যে ফাণ্ডিং ক'ৰ পৰা আহিছে। এই সময়ত মোৰ ওচৰত ইলেকশ্যন এফিডেভিটটো আহিছে ইলেকশ্যন কমিশ্যনৰ ৱেবছাইটৰ পৰা 2014, য'ত 2 নম্বৰ পইণ্টতে লিখা আছে স্পাউছ শ্ৰীমতী এলিজাবেথ ক্লেয়াৰ গগৈ ৰিটাৰ্ণ ফাইল আপ টু ফাইনেন্সিয়েল ইয়াৰ 2012-13 তেওঁৰ টোটেল ইনকাম দেখা গৈছে 19,60,000। ইয়াত আপুনি তলত যদি আহে তাত accounts in deposit, bank account, deposit, all others, deposit including saving account, গোটেইকেইটাৰ ডিটেইল আছে। তেওঁৰ 1 নম্বৰ দিছে HDFC বেংক, গ্ৰেটাৰ কৈলাশ দিল্লীত, তাত তেওঁৰ 9,20,000 টকা আছে, লিখা থৈছে তাত। ICICI বেংক, ICICI বেংক 2,30,000। কিন্তু তাৰপিছত তেওঁ কৈছে নেশ্যন ৱাইড 59 হাই ষ্ট্ৰীট লুইছ ইষ্ট ছাছেক্স UK ইংলেণ্ড, তেওঁৰ যোনটো ইংলেণ্ডৰ বেংক একাউণ্ট তাতো কিমান পইচা আছে সেইটো কৈছে 10,65,172। এতিয়া নেশ্যন ৱাইড এটা মাল্টি কৰ্পৰেশ্যন মাল্টি নেশ্যনেল বেংক হয়, যাৰ আপোনাৰ যোনটো আপোনাৰ ব্ৰাঞ্চ হয়, ব্ৰাঞ্চ পাকিস্তানতো আছে, ইণ্ডিয়াত আপুনি দিল্লীত গ'লে আপুনি দিল্লীতো পাব, আপুনি নেপালত গ'লে নেপালতো পাব, গোটেই দুনিয়াত আছে। সেয়াই নহয়, তেওঁ তলত আহি তেওঁৰ যোনটো ষ্টুডেণ্ট লোন আছিলে এলিজাবেথ কলমন ডাঙৰীয়া নিয়ে, সেই ষ্টুডেণ্ট লোনৰ যোনটো 9 লাখ টকা তেওঁৰ বাকী আছিলে, তেওঁ যোনটো পঢ়াৰ কাৰণে লৈছিলে, সেইটো ইলেকশ্যন এফিডেভিটত তাত পুৰা আপোনাৰ পোনপটীয়াকৈ লিখা আছে। তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই সময়ত কেনেকৈ ক'লে যে তেওঁ পাকিস্তানত বেংক একাউণ্ট এটা আছিলে? যদি নাই, তেওঁ ইমান ডাঙৰ যে অভিযোগ লগাইছে, এটা দেশদ্ৰোহৰ অভিযোগ লগাইছে, তাৰ ওপৰত মানহানিৰ কেছ হ'ব, কাৰণ ইলেকশ্যন এফিডেভিট এইটো উত্তৰ আছে, এফিডেভিটত শপতনামাত আছে, এফিডেভিটত আছে, এফিডেভিটত মুখ্যমন্ত্ৰীৰ অভিযোগটো বুজিয়ে পোৱা নাই, অভিযোগটোৱে বুজি পোৱা নাই। এনেই ওপৰত মুখ্যমন্ত্ৰীৰ অভিযোগটো হৈছে যে তেওঁলোকে ইনভেষ্টিগেট কৰি পাইছে যে গৌৰৱ গগৈৰ পত্নীৰ পাকিস্তানত এটা এক্টিভ একাউণ্ট আছে যিটো বিষয়ে উল্লেখ নাই, যিটো লুকুৱাইছে, যিটো বিষয়ে উল্লেখ নাই। নেশ্যন ৱাইড বেংক আপোনাৰ মই সেইটোৱে ক'ব বিচাৰিছোঁ, গোটেই দুনিয়াত আছে, ইণ্ডিয়াত আছে, কিন্তু তেওঁৰ যে একাউণ্টটো যে পাকিস্তানৰ ব্ৰাঞ্চত আছে সেইটো কথাতে উল্লেখ কৰা নাই। এলিজাবেথক যেতিয়া SIT জেৰা কৰিছিল তেওঁ কৈছে হয় যে পাকিস্তানৰ পৰা দৰমহা পায়, তেওঁ নিজে স্বীকাৰ কৰা বুলি কৈছে। আহিলে এতিয়া এখন ডিটেইলছ আহিলে চাগে পাম। আৰু 2 নম্বৰ মাত্ৰ যেতিয়া পাকিস্তানৰ একাউণ্টটো সম্পৰ্কে সোধোতে তেওঁ আৰু বেছি সেই বস্তু বেংক একাউণ্ট মোৰ লণ্ডনত থাকিলে মই ইছলামাবাদৰ পৰাও চলাব পাৰোঁ, মই দিল্লীৰ পৰাও চলাব পাৰোঁ, কোনেও মোক ৰখাব নাই। মোৰ HSBC মোৰ ইণ্ডিয়াৰ গুৱাহাটীৰ বেংক একাউণ্ট আছিলে, মই লণ্ডনত কেনেকৈ NGO টু লিংক পাকিস্তান? মই আপোনাক কৈছোঁ NGO ইজ লিংক টু ৰকফেলাৰ ফাউণ্ডেশ্যন। আপুনি কেনেকৈ ক'ব বিচাৰে NGO ইজ লিংক টু UK এৰিয়ান? আপুনি কথাবোৰ ভাঙি চিঙি নিজৰ মতে এটা কাহানী গঢ়িলে নহ'ব ন, কথাৰ ভিত্তি হ'ব লাগিব, বেছ হ'ব লাগিব। ৰিতম, মই কথাটো কওঁ একদম মই শান্তকৈ কওঁ কথাটো। মুখ্যমন্ত্ৰীৰ এলিগেশ্যনটো হৈছে গৌৰৱ গগৈৰ পত্নীৰ পাকিস্তানত এটা একাউণ্ট আছে, যদি নাই তেওঁলোকে প্ৰমাণ কৰি দিয়ক নাই, তেতিয়াহ'লে মুখ্যমন্ত্ৰীৰ ওপৰত উল্টাই প্ৰশ্ন হ'ব। মই এফিডেভিট দেখাই দিছোঁ। নহয়, এফিডেভিটত উল্লেখ কৰা নাই বুলি কৈছে নহয়, এইটো কাৰণেতো প্ৰশ্ন কৰিছে। এফিডেভিটত উল্লেখ কৰা নাই, কিন্তু এফিডেভিটত উল্লেখ নকৰাকৈ গৌৰৱ গগৈৰ পত্নীৰ এটা একাউণ্ট আছে পাকিস্তানত, আৰু সেইটো কথা এলিজাবেথ কোলবাৰ্ণেও মানিছে যে তেখেতৰ এটা পাকিস্তানৰ একাউণ্ট আছে। কিন্তু তাৰ পাছত যেতিয়া তেখেতক প্ৰশ্ন কৰা হ'ল যে আপোনাৰ সেইটো একাউণ্ট এক্টিভ আছে নে নাই, তেতিয়া তেওঁ উত্তৰ দিয়া নাই। অৰ্থাৎ তেওঁ এইটো কথা মানিছে যে মোৰ এটা একাউণ্ট আছে যিটো আপুনি দেখুওৱা এফিডেভিটখনত উল্লেখ নাই, গতিকে সেই একাউণ্টটো এক্টিভ নাই বুলি গৌৰৱ গগৈ প্ৰমাণ কৰি দিয়ক, তেতিয়া মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আপোনালোকৰ এলিগেশ্যন ডাঙৰ হ'ব, কাৰণ এইটো বহুত ডাঙৰ এটা অভিযোগ, দেশদ্ৰোহিতাৰ অভিযোগটো যিটো আনিছে। গতিকে এই যিখিনি অভিযোগ এইখিনি গৌৰৱ গগৈ হওক তেখেতৰ পত্নীয়ে হওক, আমি সসন্মানে কৈছোঁ, এগৰাকী সাংসদ আৰু এগৰাকী তেখেতৰ সাংসদ পত্নীগৰাকীৰ নাম বাৰে বাৰে মই লৈ থাকিবলৈ ভালো পোৱা নাই, কিন্তু কথাটো হৈছে এইটো যে তেওঁলোকৰ বিৰুদ্ধে যিটো অভিযোগ উত্থাপিত হৈছে এইটো বৰ ডাঙৰ অভিযোগ। এইটো যদি এটা পলিটিকেল অভিযোগ হয়, তেওঁলোকে এইখিনি সম্পূৰ্ণৰূপে প্ৰমাণ কৰি দেখুৱাই দিয়ক, এইটো সম্পূৰ্ণৰূপে তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ সন্মুখত, গৃহ মন্ত্ৰালয়ৰ সন্মুখত তেওঁলোকে তথ্য দাখিল কৰি দেখুৱাই দিয়ক যে এয়া হৈছে আপোনালোকৰ মুখ্যমন্ত্ৰী, ইমান ভুল তথ্য দিছে,
এতিয়া তেওঁৰ বিৰুদ্ধে একশ্যন লওক সেইখিনি ৰেছপন্স গৌৰৱ গগৈৰ পৰা কংগ্ৰেছৰ পৰা লাগে এইটো নহয় যে অমুকটো আছে তমুকলৈ গৈছিল সেই ধৰণৰ কথা নহয় আৰু কিছুমান প্ৰশ্ন আছে মানে আমি বহুত কথা কেৱল একাউণ্টক লৈ কৈ আছোঁ এতিয়া ইউথ ফৰাম যিটো কৰিলে পাকিস্তান হাই কমিশ্যনাৰ লগত যিখন বৈঠক ইউথ আমাৰ গৌৰৱ গগৈ যিখন ফটো ওলালে সেইখন বৈদেশিক মন্ত্ৰণালয়ৰ পৰা কোনো অনুমতি লোৱা নাছিলে এই কথাটোতো এতিয়া ওলাই গ'ল বৈদেশিক মন্ত্ৰণালয়ৰ কোনো অনুমোদন নোহোৱাকৈ কোনো অনুমতি নোলোৱাকৈ পাকিস্তানৰ হাই কমিশ্যনাৰলৈ কেনেকৈ তেওঁ ইউথ ফৰামত চামিল হ'ব পাৰিলে গৌৰৱ গগৈ এই প্ৰশ্নবিলাকৰ কৰ্ণাটকৰ বিজেপিৰ মিনিষ্টাৰৰ লগত এটা আৰু ইভেণ্ট কৰিছে তাত শশী থাৰুৰ ডাঙৰীয়াৰ লগতো এটা ইভেণ্ট হৈছে আপুনি অকল গৌৰৱ গগৈ ডাঙৰীয়াক বুজাই দিছে CM বুজাই দিলে শশী থাৰুৰৰ লগত হোৱা বৈঠক আৰু এইখনৰ মাজৰ পাৰ্থক্যটো বুজাই দিলে আপোনালোকে এইটো প্ৰেছ মিটটো ভালকৈ চোৱা নাই আপুনি আচলতে বিষয়টোৰ ভিতৰলৈ যোৱা নাই আপুনি আকৌ পাৰ্চনেল এটেক কৰা আৰম্ভ কৰিছে সেইটো মই নাযাওঁ কিন্তু তেতিয়া আপোনাৰ নহয় আপুনি আবুল তাবুল যিবা বকিব বিচাৰে কিন্তু মই এইটোৱে কথাৰ মানে সেইটোৱে মই সংযোগিতা এইটোৱে ক'ব বিচাৰিছোঁ যে এই গোটেই কথাৰ ভিত্তিবোৰ যিবোৰ অলপ আপোনাৰ কাহানী ইয়াৰ পৰা লগাই তাৰ পৰা লগাই এটা মনোযোগ দিব বিচাৰিছে যে এইটো দেশদ্ৰোহ এটা ডাঙৰ কাণ্ড হৈছে কিন্তু তাতকৈ ডাঙৰ কাণ্ডটো এইটোৱে যোনটো 12,000 বিঘা মাটি যোনটো ক্ৰয় কৰিছে সেয়াই নহয় গুৱাহাটীত RBS আৰু বশিষ্ঠ বিল্ডাৰ এই দুটা যোনটো ৰিনিকি তাৰ ফাইনেন্সাৰ কোন মিছা ভুৱা কথাবিলাকৰ অসমত দাউদ ইব্ৰাহিমৰ পইচা আহিছে নে নাই অসমত দাউদ ইব্ৰাহিমৰ পইচা আহিছে নে নাই অসমত এই ৰিতম আমাৰ সতীৰ্থ সাংবাদিকে প্ৰশ্ন কৰিছিল যে আপোনাৰ মাটি আপোনাৰ পত্নীৰ মালিকানাধীন সম্পত্তি ইত্যাদি 12,000 বিঘা কিবা কিবি এইবোৰ প্ৰস্তাৱ উত্থাপন কৰিছে মুখ্যমন্ত্ৰীয়ে কৈছে যে মই বেয়াই হল বুলি কোনোবা পাকিস্তানৰ এজেণ্ট হ'ব নেকি মুখ্যমন্ত্ৰীৰ চ্যালেঞ্জটো এইটো যে ঠিক আছে মই বেয়া মই মানি লৈছোঁ কিন্তু আপোনালোকে যে পাকিস্তানৰ এজেণ্ট নহয় সেইটো প্ৰমাণ কৰক মুখ্যমন্ত্ৰীক সেইটো চ্যালেঞ্জ বাৰে বাৰে কৰি আছে এজেণ্ট কেনেকৈ হ'ব যদি পাৰ্লিমেণ্টত কুৱেশ্যন ৰেজ কৰে এজন বিৰোধী দলৰ আপোনাৰ ডেপুটি লিডাৰে আপুনি সেই প্ৰশ্ন কৰাটোকে আপুনি যদি পাকিস্তানৰ এজেণ্ট বুলি কৈ দিলে এক্সেক্টলি মই আমাৰ পলিটিকেল এডিটৰ আপুনি বহি আছে পংকজ প্ৰতিম বৰা তেখেতৰ সৈতে আমি সেইটোৱে আলোচনা কৰিছিলোঁ পুৱাৰ ভাগত যে এজেণ্ট শব্দটো এই শব্দ বাই শব্দ ডিছকাশ্যন হ'ব নহয় যদি কেতিয়াবালৈ এই বিষয়টোক লৈ যদি কোৰ্ট কেছো হয় শব্দ বাই শব্দ হ'ব এতিয়া মুখ্যমন্ত্ৰীয়ে হওক বা বিজেপিয়ে হওক বা কোনোবাই হওক যদি গৌৰৱ গগৈ এগেইনষ্টত এজেণ্ট শব্দটো ব্যৱহাৰ কৰিছে সেইটো প্ৰমাণ কৰিব লাগিব আৰু এজেণ্ট শব্দটোৰ ব্যৱহাৰ যে কৰা হৈছে সেইটো প্ৰমাণ কৰিব লাগিব যে এজেণ্ট হয় কেনেকৈ কিন্তু ডাঙৰীয়া প্ৰমাণ কোনে কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে এতিয়া আমি বলটো আমাৰ MHR কোৰ্টত দিলে পুলিচে পাৰে নেকি কিন্তু কেৱল কেন্দ্ৰীয় সংস্থা নহয় মুখ্যমন্ত্ৰীয়ে কৈছে দৰকাৰ হ'লে ইণ্টাৰপলৰ সহায় ল'ব লাগিব কাৰণ ভাৰতৰ পৰা কেইবাৰ পাকিস্তান গৈছে পাকিস্তানৰ পৰা কেইবাৰ ভাৰতলৈ আহিছে এইটো SIT এটা পৰ্যায়লৈকে আনিলে ভাৰতৰ গৃহ মন্ত্ৰালয়ে এটা পৰ্যায়লৈকে আনিব বাকী ইংলেণ্ডৰ পৰা কেইবাৰ পাকিস্তান আহিছে এইটোতো ভাৰতেও ল'ব নোৱাৰে ইণ্টাৰপলৰ সহায় যিটো লিগেল পইণ্টত যাব লাগিব এতিয়া এটাকে তদন্ত হ'ব এতিয়াতো আৰু হাৰি যাব নোৱাৰে এটাৰ পিছত এটা তদন্ত হ'ব ভাৰতবৰ্ষত নিশ্চিতভাৱে কোনোবা এটা উচ্চস্তৰীয় তদন্ত সংস্থাই তদন্ত কৰিব আৰু দুৰ্ভাগ্যজনক কথাটো হ'ল যে এই তদন্তত এতিয়া অসম সন্তান এজন দেশদ্ৰোহী হিচাপে পৰিগণিত হ'বলৈ গৈ আছে এইটো অসমবাসীৰ কাৰণে দুৰ্ভাগ্যজনক আৰু যিজন দেশদ্ৰোহী হ'বলৈ গৈ আছে সেইজন আকৌ তৰুণ গগৈৰ পুত্ৰ পৰিগণিত বুলি নক'ব কমল মেধি কাৰণ কিয় এইটো এটা অভিযোগহে এতিয়ালৈকে এটা অভিযোগ এইটো এটা এলিগেশ্যন তদন্ত হ'ব তদন্তত এদিন দেশদ্ৰোহী হিচাপে যদি পৰিগণিত হয় তেনেহ'লে অসমৰ সেইগৰাকী তৰুণ গগৈৰ কৰা নাই এলিগেশ্যন আছে তৰুণ গগৈ আমি বিৰোধী দলত থাকিলে তৰুণ গগৈক সন্মান নহয় আপুনি যদি এলিগেশ্যন আছে তেতিয়া এক সময়ত KMSSৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে মাওবাদী সংগঠনৰ পৰা পইচা লৈছে অখিল গগৈ ডাঙৰীয়া আৰু আমাৰ ছাইডত যে বহি আছে কমল মেধি ডাঙৰীয়া তেওঁৰ ওপৰত অভিযোগ নিজে মুখ্যমন্ত্ৰী দিছিলে অভিযোগ দিছিলে মই কৈছোঁ প্ৰুফ কৰা নাই সেইকাৰণে কথা চাই মেলি কণ্ট্ৰল হ'ব লাগে আমি এইবিলাক আন্দোলন চলি থাকিলে কংগ্ৰেছ চৰকাৰৰ দিনত তেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে বাৰে বাৰে আমাক জেললৈ গৈছো সেইটো এটা ৰাজনৈতিক প্ৰক্ৰিয়া এইটো আমাৰ দেশৰ আভ্যন্তৰীণ বিষয় ঠিক আছে না সদৌ ছাত্ৰ সন্থাৰ মন্তব্য আহিছে এক মিনিট মই শুনিব বিচাৰিছোঁ সদৌ ছাত্ৰ সন্থা আছো আমাৰো জনপ্ৰতিনিধি হিচাপে আমি তেখেতৰ পৰা এই গোটেই বিষয়টোৰ সন্দৰ্ভত তেখেতৰ স্থিতি স্পষ্ট কৰাটো আমি বিচাৰিছোঁ এতিয়া প্ৰসংগটো হ'ল যে গৌৰৱ গগৈক যেতিয়া সাংবাদিকে প্ৰশ্ন সুধিছে আজি তেতিয়া তেওঁ কৈছে যে মুখ্যমন্ত্ৰীয়ে পুৰণা কেছেট বজাইছে মুখ্যমন্ত্ৰীয়ে আনকি তেওঁ টুইটো কৰিছে যে সংবাদ মাধ্যমে শতিকাৰ আটাইতকৈ যিখন ফ্লপ এটা প্ৰেছ মিট তেওঁ আমি উপভোগ কৰিছোঁ বুলি তেওঁ এক প্ৰকাৰ উল্লেখ কৰিছে এই গোটেই প্ৰক্ৰিয়াটোত তেওঁৰ দায়িত্ব কি হোৱা উচিত আছিল চাওক তেখেত এগৰাকী জনপ্ৰতিনিধি এগৰাকী নিৰ্বাচিত সাংসদ
আৰু এটা ৰাজনৈতিক দলৰ ৰাজ্যৰ তেওঁ সভাপতিৰ দায়িত্বত আছে তাৰ সমান্তৰালভাৱে সংসদত তেখেতে বিৰোধীৰ উপদলপতিৰ দায়িত্ব পালন কৰি আছে এগৰাকী জনপ্ৰতিনিধিয়ে ৰাজনৈতিক মন্তব্যৰে ইয়াৰ উত্তৰ দিয়াতকৈ তেওঁৰ বিৰুদ্ধে যি গুৰুতৰ অভিযোগ উত্থাপন হৈছে য'ত দেশৰ নিৰাপত্তাৰ বিষয়টো জড়িত হৈ পৰিছে তেখেতে পাকিস্তান ভ্ৰমণৰ পৰা আহি সংসদত উত্থাপন কৰা প্ৰশ্নক লৈ ইতিমধ্যে প্ৰশ্ন উত্থাপন হৈছে তেওঁৰ বিৰুদ্ধে প্ৰশ্নৰ অৱতাৰণা কৰা হৈছে এই অৱতাৰণাবিলাক ৰাইজক আশ্বস্ত কৰাৰ দায়িত্ব তেখেতৰ ৰাজনৈতিক চতুৰালীৰে ৰাজনৈতিক মন্তব্যৰে সৈতে গোটেই বিষয়বিলাকৰ পৰা গা এৰা দিয়াৰ সলনি এগৰাকী সাংসদ হিচাপে এগৰাকী জনপ্ৰতিনিধি হিচাপে তেখেত আৰু তেখেতৰ পত্নীৰ বিৰুদ্ধে উঠা অভিযোগ সন্দৰ্ভত জনসাধাৰণক আশ্বস্ত কৰাৰ দায়িত্ব তেওঁৰ আৰু সেই দায়িত্ব পালন কৰিবৰ কাৰণে আমি গৌৰৱ গগৈ ডাঙৰীয়াক আহ্বান জনাইছোঁ ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই আছিলে সমীৰণ ফুকন তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে গৌৰৱ গগৈয়ে নিজৰ বিৰুদ্ধে যিখিনি অভিযোগ উত্থাপিত হৈছে সেইখিনি ক্লিয়াৰ কৰিব লাগে আমি এটা আশা কৰিম মই এই মুহূৰ্তত এই ছেশ্যনটো সামৰিব লাগিব ধন্যবাদ জ্ঞাপন কৰিছোঁ কমল মেধি ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰিতম সিং লগতে পংকজ প্ৰতিম বৰাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু কথাটো ইমানেই যে এতিয়া দুয়োটা পক্ষই এই বিষয়খিনি চিৰিয়াছলি লৈ এতিয়া প্ৰমাণ কৰাৰ সময় মুখ্যমন্ত্ৰীয়ে যিখিনি অভিযোগ আনিছে মুখ্যমন্ত্ৰীয়ে যিখিনি তথ্য প্ৰদৰ্শন কৰিছে তাৰ ওপৰত যদি ইয়াৰ পাছত নেক্সট লেভেলৰ এনকুৱাইৰি হ'ব আৰু তাৰ পাছত এই শব্দবিলাক যিবিলাক ব্যৱহাৰ কৰা হৈছে সেইখিনি কিন্তু প্ৰমাণ কৰিব লাগিব গৌৰৱ গগৈ কেনেকৈ পাকিস্তানৰ এজেণ্ট এলিজাবেথ কোলবাৰ্ণে কেনেধৰণে সংযোগ স্থাপন কৰিছিল বা কেনেধৰণে যোগসূত্ৰ কৰিছিল ভাৰত বিৰোধী কাৰ্যকলাপত ইত্যাদি ইত্যাদি ঠিক তেনেকৈ কংগ্ৰেছেও কিন্তু এতিয়া প্ৰলাপ ধৰণৰ কথা কৈ থাকিলে নহ'ব কংগ্ৰেছেও এতিয়া চালে বেৰে কোবালে নহ'ব কংগ্ৰেছে এতিয়া এই বিষয়টোক লৈ চিৰিয়াছলি উত্তৰ দিব লাগিব কাৰণ এইটো এটা বৰ ডাঙৰ অভিযোগ দেশদ্ৰোহিতাৰ অভিযোগ তৰুণ গগৈৰ পুত্ৰৰ এগৰাকী সাংসদৰ এই অভিযোগটোৰ কালিমা গৌৰৱ গগৈয়ে কেনেকৈ মচিব পাৰে সেইটো বৰ ডাঙৰ কথা আগন্তুক সময়ত কংগ্ৰেছৰ ফালৰ পৰা বিশেষকৈ গৌৰৱ গগৈৰ ফালৰ পৰা আনুষ্ঠানিক বিবৃতি বা প্ৰতিক্ৰিয়া কেতিয়া আহে তাৰ বাবে কিন্তু সমগ্ৰ ৰাজ্যবাসীয়ে অপেক্ষা কৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত